সোনাপুৰৰ ডিগাৰুত দুৰ্ঘটনাত পতিত চোৰাং গৰু কঢ়িওৱা ট্ৰাক। দুখন ট্ৰাকত উজনিৰ পৰা কঢ়িয়াই আনিছিল 37টাকৈ গৰু। চোৰাং গৰু ব্যৱসায়ী চক্ৰ উৎখাত কৰিবলৈ চৰকাৰক দাবী স্থানীয় ৰাইজৰ। সোণাপুৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হ'ল এই দুৰ্ঘটনা। ৰাইজৰ সন্দেহ, উজনিৰ পৰা বাংলাদেশলৈ চালান দিবৰ বাবেই চোৰাংকৈ লৈ অনা হৈছিল এই গৰুবোৰ। দুখনকৈ ট্ৰাকত লৈ অনা হৈছিল 37টাকৈ চোৰাং গৰু। কিন্তু সোণাপুৰৰ ডিগাৰুত সংঘটিত হ'ল দুৰ্ঘটনা। দুৰ্ঘটনাৰ পিছতেই ওলাই পৰিল এই ভয়ংকৰ তথ্য। স্থানীয় ৰাইজে দুয়োখন ট্ৰাক জব্দ কৰি খবৰ দিলে আৰক্ষীক। স্থানীয় লোকৰ সন্দেহ, আৰক্ষীক মেনেজ কৰি অনা হৈছিল এই গৰুবোৰ। নহ'লে কেনেকৈ উজনিৰ পৰা চোৰাং গৰুলৈ এই ট্ৰাক দুখন পাৰ হৈ আহিছিল একো একোখন আৰক্ষী থানা? শীঘ্ৰেই চোৰাং গৰু সৰবৰাহৰ এই বৃহৎ চক্ৰটো উৎখাত কৰিবলৈ স্থানীয় ৰাইজে দাবী জনালে সোণোৱাল চৰকাৰক। ৰাস্তা ঘাটে কিছুমান গৰু শুই থাকে, এই গৰুবিলাকো উঠাই লৈ আহে চক্ৰটো, আৰু গোটেই খানাপাৰাৰ বজাৰৰ পৰা এইখন বাংলাদেশলৈ চালান দিয়ে। গতিকে প্ৰশাসনক অনুৰোধ জনাইছোঁ, তো খুব সোনকালে ব্যৱস্থা লৈ যাতে বন্ধ কৰে। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয়ে ব্যৱস্থা লৈছে যদিও ক'ৰবাত নহয় ক'ৰবাত এটা সুৰুঙা ৰখি গৈছে। গতিকে মুখ্যমন্ত্ৰী মহোদয়ে অনুৰোধ জনাওঁ যে এই ক্ষেত্ৰত আপুনি অতি সোনকালে কঠোৰ ব্যৱস্থা লওক। কাৰণ কিয়, আজি ইয়াত এক্সিডেণ্ট হোৱাৰ কাৰণে আমি গম পালোঁ, যোৱা বছৰ ধৰিছিলোঁ এক্সিডেণ্ট হোৱাৰ কাৰণে আমি দেখা পালোঁ। হাঁ, কিমান কিমান থানা পাৰ হৈ আহিছে, তাৰমানে কি মেনেজ নাই, তো ডাঙৰ বিখ্যাত ডাঙৰ চক্ৰ এটা জড়িত, যোন গভৰ্ণমেণ্টে নহওক এক্স ৱাই জেড, সেই গভৰ্ণমেণ্টৰ লগত এই চক্ৰটোৱে মেনেজ কৰে। আৰু এইটো চেণ্টিগেট আজি নহয়, এইটো চলি আছে, এইটো অবৈধভাৱে যিহেতুকে চলিছে, এইটো এটি সোনকালে আপোনাৰ বন্ধ কৰিব লাগে। কাৰণ ইমান দূৰৰ পৰা যিহেতুকে আহিছে গৰু, কাৰণ ইয়াত পুলিচৰ জড়িত হৈ আছে, তেওঁলোকে কোনো একশ্যন নলয় যে এইটো বিহিত ব্যৱস্থা ল'ব লাগে। এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই পলায়ন কৰে দুয়োখন ট্ৰাকৰ চালক হেণ্ডিমেনে। আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে যদিও এতিয়াও উলিয়াব পৰা নাই ট্ৰাক দুখনৰ তথ্য। গৰুখিনি সদ্যহতে আমি আমাৰ চেকিং পইণ্টৰ ওচৰতে যিটো কম্পাউণ্ড আছে, ৱাল্ড কম্পাউণ্ড, আমি তাতে ৰখাৰ ব্যৱস্থা কৰিছোঁ। এতিয়ালৈকে আমি গাড়ীখন আমি চাৰ্জ কৰিব পৰা নাই। আমি সদ্যহতে আমি যিখিনি আমাৰ দুটা গৰু আমাৰ জখমপ্ৰাপ্ত হৈছিলে, আঘাতপ্ৰাপ্ত হৈছিলে, আমি ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰিছোঁ। আৰু আমি বাকী তদন্ত আমাৰ নথিপত্ৰ বা গাড়ীখনৰ ডিটেইলছ আমি তদন্তক্ৰমে আমি জানিবলৈ সক্ষম। এতিয়ালৈকে ক'ৰ পৰা তেওঁলোকৰ চৰ্চ আৰু ডেষ্টিনেশ্যনটো আমি এতিয়ালৈকে গম পোৱা নাই। ইতিমধ্যে 37টাকৈ গৰু আৰক্ষীয়ে ডিগাৰু আৰক্ষী চকীৰ চৌহদতে ৰাখি থৈছে। প্ৰশ্ন হয়, চোৰাং গৰু সৰবৰাহকাৰী চক্ৰৰ বিৰুদ্ধে ব্যৱস্থা ল'বনে সোণোৱাল চৰকাৰে? এই চক্ৰৰ লগত জড়িত হৈ আছে নেকি আৰক্ষীও? প্ৰকৃত তদন্ততহে ওলাব আচল সত্য। সোণাপুৰৰ পৰা কেমেৰা পাৰ্চন ধনমণি শৰ্মাৰ সৈতে অভিলাষা বৰা আৰু ৰঞ্জু তালুকদাৰ, নিউজ লাইভ।